রাজ্যৰ মুছলমান জনসংখ্যাক লৈ মুখ্যমন্ত্ৰীৰ বিস্ফোৰণ। অসমত 40% বৃদ্ধি মুছলমান জনসংখ্যা। 1951 চনত অসমত মুছলমানৰ জনসংখ্যা আছিল 12%। বিপৰীতে 70 বছৰত 28% বৃদ্ধি পালে মুছলমান জনসংখ্যা। মেৰা আসাম মে মুছলিম পপুলেশ্যন 40% হৈ চুকা হে। 1951 মে 12% থা। আজ আসাম মে মুছলিম পপুলেশ্যন 40%। হম জিলা কি জিলা খো চুকা হে। ঝাড়খণ্ডত এক দলীয় কার্যসূচীত ভাগ লৈ মুছলমান জনসংখ্যাক লৈ সরব হল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। মুখ্যমন্ত্রীর মন্তব্য, অসমৰ জনগাঁথনির পরিবর্তন মূর বাবে এক ডাঙর ইস্যু, ইয়া কোনো রাজনৈতিক ইস্যু নহয়, আমার সম্মুখত এটা জীবন মরণের প্রশ্ন আহি পড়ছে। মেরা আসাম মে মুসলিম পপুলেশন 40% হো চুকা হে। 1951 মে 12% থা। আজ আসাম মে মুসলিম পপুলেশন 40%। হম জিলা কি জিলা খো চুকা হে। তো মেরে লিয়ে ইয়ে মুদ্দা পলিটিক্যাল নেই হে, মেরে লিয়ে ইয়ে জিনা আর মরনে কা মুদ্দা হে। ইসলিয়ে মেনে উসকা সাথ দিয়ে হর দিন সংঘর্ষ করতা হুম। ইপিনে ইসলাম মৌলানা সকলক লই মন্তব্য মুখ্যমন্ত্রী। একাংশ মৌলানাই ইসলামৰ বাণী বিলোৱাৰ বিপৰীতে আন একাংশ মৌলানাই হিন্দুৰ বিৰুদ্ধে উচতনি দি থাকে বুলি অভিযোগ উত্থাপন কৰিলে মুখ্যমন্ত্ৰীয়ে। দেশ মে দো প্ৰকাৰ কা মৌলানা হে। এক প্ৰকাৰ কা মৌলানা ইসলাম কা সন্দেশ দেতে হে, আর ইসলাম কা মিনিং হি শান্তি হে। এক প্ৰকাৰ কা মৌলানা হে জো নবী কা মেসেজ দেতে হে। वो जो मौलाना है, ये मौलाना लोगों को हम लोग सम्मान करता हूं। और एक प्रकार का मौलाना होते हैं जो हिंदू का खिलाफ काम करना और हिंदू विरोधी काम करना उनका जीवन का लक्ष्य होते हैं, उनका साथ हम लोग को संघर्ष करना चाहिए। রাজ্যত ভয়াবহ হারত বৃদ্ধি হওয়া এনে জনসংখ্যার বাবে দায়ী রাজ্যর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। এই দাবী করিলে অসম জাতীয় পরিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। রাজ্যত বিগত 24 বছৰে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আছিল রাজ্যৰ সীমান্ত উন্নয়ন, অসম চুক্তি তথা স্বাস্থ্যমন্ত্রীৰ দায়িত্ব। পিছে সময়ে সময়ে গুৰুত্বপূৰ্ণ এইসমূহ বিভাগৰ দায়িত্ব থকাৰ বিভাগীয় কাম নকৰাৰ বাবে অসমত মুছলমানৰ জনসংখ্যা বৃদ্ধি হোৱা বুলি দাবী লুৰিণজ্যোতি গগৈ। যদি 51 চনৰ পৰা মুছলিম জনসংখ্যা বাঢ়িলে, যদি অনুপ্ৰৱেশ ঘটিছে, তাৰ বিফলতাৰ বাবে দায়ী কোন? দায়ী তেওঁ নিজে। তেওঁ আটাইতকৈ দীঘলীয়া সময় অসম চুক্তি ৰূপায়ণৰ মন্ত্ৰী আছিল, য'ত সীমান্ত চিল কৰাৰ কথা আছে। সীমান্ত চিল নকৰাৰ কাৰণে বিদেশী সোমালে, যাৰ কাৰণে জনসংখ্যা বাঢ়িলে, আৰু মুছলমান জনসংখ্যা বৃদ্ধি হোৱাৰ কথা কৈছে। জনসংখ্যা নিয়ন্ত্ৰণ কৰিবৰ কাৰণে তেওঁ ব্যৱস্থা গ্ৰহণ কৰিম বুলি কৈছিলে। এখন তেওঁ বিল আনিছিলে, আইন এখন তেওঁ আনি ইতিমধ্যে বিধানসভাৰ মজিয়াত উত্থাপনো কৰিছিলে, কিন্তু সেই আইনখনটো আজিলৈকে কাৰ্যকৰী কৰা নাই বা এখন কাৰ্যকৰী কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰা নাই। উল্লেখযোগ্য যে দেশৰ লোকসভা নিৰ্বাচনৰ সময়ত ৰাজ্যৰ সংখ্যালঘু ৰাইজৰ পৰা যথেষ্ট ভোটৰ আশা কৰিছিল বিজেপিয়ে, যাৰ বাবে নেকি এই নিৰ্বাচনৰ পৰা পূৰ্বৰ সকলো ধাৰা সলনি কৰি 24ৰ প্ৰায় মুছলমান লোকে বিজেপিক ভোট দিব বুলি দাবী কৰিছিল। পিছে আশা কৰাৰ দৰে বিজেপিয়ে নাপালে সংখ্যালঘু জনতাৰ ভোট। বিপুল বৰ্মন আৰু বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।